নমস্কার, স্টুডিওত মই পরিমিতা। এই মুহূর্তত এটা ব্রেকিং নিউজ লৈ আহিছো, কিয়নো গুৱাহাটীত আয়কৰ বিভাগৰ অভিযান চলিছে। উখা কোর্টস্থিত যুগল কিশোর মহন্তর বাসগৃহত অভিযান, লগতে উখা কোর্টৰ তৃতীয় মহলাত অভিযান চলাইছে আয়কৰ বিভাগে। পুৱা 7 বজাৰ পৰা চলি আছে এই অভিযান। আমি এই মুহূর্তত এই ব্রেকিং নিউজটো জনাই আছো, গুৱাহাটীত আয়কৰ বিভাগৰ অভিযান। উখা কোর্টস্থিত যুগল কিশোর মহন্তর বাসগৃহত অভিযান চলিছে, আর উখা কোর্টর তৃতীয় মহলাত অভিযান চলাইছে আয়কর বিভাগে। আর পুয়া 7 বজাৰ পৰা চলি আছে এই অভিযান। মহন্তর সম্পত্তি থকা মহানগরীর বিভিন্ন স্থানত অভিযান চলিছে, লগতে জুরুদর আইভরি এপার্টমেন্টতো চলিছে অভিযান। আৰু প্ৰাক্তন আলফা যুগল কিশোর মহন্তৰ কাৰ্যালয়তো অভিযান চলিছে। জুৰুদৰ জে কে এম ইনফ্ৰা ৱৰ্কছ LLP প্ৰতিষ্ঠানতো চলিল অভিযান। লগতে বিশিষ্ট ব্যৱসায়ী অনুপম শৰ্মা ভাগ্য কলিতাৰ বাসগৃহতো চলিছে অভিযান। এই মুহূৰ্তত ডাঙৰ খবৰ, ভাগ্য কলিতা অনুপম শৰ্মা বিশিষ্ট ব্যৱসায়ী, তেওঁলোকৰ বাসগৃহতো অভিযান চলিছে। পুৱা 7 বজাৰ পৰা আয়কৰ বিভাগে অভিযান চলাইছে। এক ডাঙৰ খবৰ বুলি কব লাগিব, মহানগৰীত আয়কৰ বিভাগে আজি পুৱাৰে পৰা এক অভিযান চলাইছে। প্ৰাক্তন ক্ষমা কৰিব, উখা কোৰ্টস্থিত যুগল কিশোৰ মহন্তৰ বাসগৃহত অভিযান চলিছে। উখা কোৰ্টৰ তৃতীয় মহলাত অভিযান চলাইছে আয়কৰ বিভাগে। 7 বজাৰ পৰা চলি আছে এই অভিযান। মহন্তৰ সম্পত্তি যি থকা মহানগৰীৰ বিভিন্ন স্থানত এই অভিযান চলিছে, লগতে জু ৰোডৰ আইভৰি এপাৰ্টমেণ্টতো চলিছে অভিযান। প্ৰাক্তন আলফা যুগল কিশোৰ মহন্তৰ কাৰ্যালয়তো অভিযান। জু ৰোডত থকা জে কে এম ইনফ্ৰা ৱৰ্কছ LLP প্ৰতিষ্ঠানতো চলিছে অভিযান। লগতে আন এক ডাঙৰ খবৰ, ব্যৱসায়ী বিশিষ্ট ব্যৱসায়ী অনুপম শৰ্মা আৰু ভাগ্য কলিতাৰ বাসগৃহতো চলিছে অভিযান। ইশান নিউজৰ দৰ্শকসকলক জ্ঞাতাৰ্থে আমি তাৰ দৃশ্যাংশ সোঁফালে দেখুৱাই আছো স্ক্ৰীণত, কেনেদৰে কেইবাটাও স্থানত ব্যৱসায়ী অনুপম শৰ্মা, লগতে যুগল কিশোৰ মহন্ত আৰু ভাগ্য কলিতা, ভাগ্য কলিতাৰ বাসগৃহটো চলিছে অভিযান। অধিক তথ্য জানিবৰ বাবে আমি আমাৰ জ্যেষ্ঠ সংবাদদাতা সুশীল পাটোৱাৰীৰ সৈতে আমি সংযুক্ত হৈছোঁ। সুশীল পাটোৱাৰী, আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু পুৱাৰে ভাগৰে পৰা মহানগৰীত আয়কৰ বিভাগৰ অভিযান চলিছে, আৰু এই অভিযান কালত যুগল কিশোৰ মহন্তৰ বাসগৃহৰ লগতে তেওঁৰ যিমান সম্পত্তি আছে, মহন্তৰ সম্পত্তি থকা মহানগৰীৰ বিভিন্ন স্থানতে এই অভিযান চলিছে জুৰুদত। আৰু লগতে বিশিষ্ট ব্যৱসায়ী অনুপম শৰ্মা ভাগ্য কলিতাৰ বাসগৃহতো চলিছে অভিযান। আমি পুনৰ সুশীল পাটোৱাৰীৰ সৈতে সংযুক্ত হৈছোঁ, আপোনাৰ ওচৰলৈ আহিছোঁ সুশীল পাটোৱাৰী, যিহেতু মহানগৰীত আয়কৰ বিভাগৰ যি এক অভিযান চলিছে, প্ৰাক্তন আলফা যুগল কিশোৰ মহন্তৰ বাসগৃহ তথা তেওঁৰ যিমান স্থানত তেওঁৰ সম্পত্তি আছে এই সকলো ঠাইতে অভিযান চলিছে, লগতে ব্যৱসায়ী ভাগ্য কলিতা আৰু অনুপম শৰ্মাৰ বাসগৃহটো অভিযান চলিছে। গতিকে কি ক'ব, আমি পুনৰ সংযুক্ত হ'ম সতীৰ্থ সুশীল পাটোৱাৰীৰ সৈতে। পুনৰ আমি এক মুহূৰ্তত সেই ডাঙৰ খবৰ জনাই আছোঁ, পুৱাৰ ভাগৰে পৰা গুৱাহাটী মহানগৰীত যি আয়কৰ বিভাগৰ অভিযান চলিছে, প্ৰাক্তন আলফা যুগল কিশোৰ মহন্তৰ বাসগৃহৰ লগতে তেওঁৰ যিসমূহ স্থানত, মহানগৰীৰ যিসমূহ স্থানত তেওঁৰ সম্পত্তি আছিল সেই সকলো স্থানত অভিযান চলিছে, তীব্ৰ অভিযান চলিছে আয়কৰ বিভাগৰ। 7 বজাৰ পৰা এই অভিযান চলিছে। জুৰুদৰ আইভৰি এপাৰ্টমেণ্টতো চলিছে অভিযান। প্ৰাক্তন আলফা নেতা যুগল কিশোৰ মহন্তৰ যি কাৰ্যালয় আছে সেই কাৰ্যালয়তো অভিযান চলিছে আয়কৰ বিভাগৰ। এক তীব্ৰতৰ অভিযান বুলি ক'ব লাগিব, পুৱাৰ ভাগৰে পৰা চলিছে। কেৱল সেয়াই নহয়, জুৰুদৰ জে কে এম ইনফ্ৰা ৱৰ্কছৰ LLP প্ৰতিষ্ঠানতো চলিছে অভিযান। বিশিষ্ট ব্যৱসায়ী অনুপম শৰ্মা তথা একালৰ ৰাজনীতিবিদ ভাগ্য কলিতাৰ বাসগৃহতো চলিছে অভিযান। এক ডাঙৰ খবৰ এই মুহূৰ্তত সঁচাকৈয়ে। আমি এই মুহূৰ্তত পুনৰ সংযুক্ত হৈছো
জ্যেষ্ঠ সাংবাদিক সুশীল পাটোৱাৰীৰ সৈতে। সুশীল পাটোৱাৰী, আপোনাৰ ওচৰলৈ আহিছো। যিহেতু গুৱাহাটী মহানগৰীত আয়কৰ বিভাগৰ যি তীব্ৰতৰ অভিযান চলিছে, প্ৰাক্তন ৰাজনীতিবিদকে আদি কৰি প্ৰাক্তন আলফা নেতাৰ বাসগৃহত, তেওঁলোকৰ কাৰ্যালয়ত আৰু তেওঁলোকৰ যিসমূহ বাসস, যিসমূহ স্থানত মহানগৰীত তেওঁলোকৰ সম্পত্তি আছিল, সেইসমূহ স্থানত তেওঁলোকৰ কাৰ্যালয়সমূহতো অভিযান চলিছে। কিয় অভিযান চলিছে এই সন্দৰ্ভত আপোনাৰ ওচৰত কিবা তথ্য আছে নেকি? নিশ্চয়কৈ পৰিমিতা, এয়া অসমৰ কাৰণে এটা ডাঙৰ খবৰ বুলি ক'ব পাৰি। তিনিজনকৈ বিশিষ্ট ব্যৱসায়ী আৰু এই তিনিওজন ব্যৱসায়ী অনুপম শৰ্মা, ভাগ্য কলিতা আৰু মহন্ত, এই তিনিগৰাকী ঠিকাদাৰে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ কামত নিয়োজিত আছিলে বা বিভিন্ন সময়ত তেওঁলোকে ঠিকা কৰিছিলে। আৰু এই তিনিওজন ব্যক্তি, যুগল কিশোৰ মহন্তৰ, ইতিমধ্যে আমি খবৰ পাইছোঁ যে যুগল কিশোৰ মহন্তৰ একমাত্ৰ গুৱাহাটীস্থিত তেওঁৰ যি বাসগৃহ আছে বা যি সম্পত্তি আছে তাতেই নহয়, দিল্লীৰো কেইবাটাও স্থানত তেওঁৰ বা এই আয়কৰক লৈ আয়কৰ বিভাগে অভিযান চলাইছে, কেন্দ্ৰীয় আয়কৰ বিভাগে অভিযান চলাইছে। আৰু অনুপম শৰ্মা, শেহতীয়াভাৱে অনুপম শৰ্মা ৰাজ্যৰ এজন অতি বৃহৎ তেখেতে ঠিকাদাৰ হিচাপে ইতিমধ্যে চিহ্নিত হৈছে বা আয়কৰ প্ৰদানৰ ক্ষেত্ৰতো অনুপম শৰ্মাৰ বা এক সুনাম আছে। কিন্তু তাৰ পাছতো অনুপম শৰ্মাৰ বাসগৃহত যি অভিযান চলিছে, এই অভিযানো কিন্তু তাৎপৰ্যপূৰ্ণ হিচাপে বিবেচিত হৈছে। বিশেষকৈ বৰ্তমানৰ শাসকীয় দলটোৰ এজন প্ৰভাৱশালী মন্ত্ৰীৰ সৈতে অনুপম শৰ্মাৰ অতি ঘনিষ্ঠ, আৰু তাৰ পিছতো অনুপম শৰ্মাৰ গৃহত এই ধৰণৰ অভিযানে বিশেষ তাৎপৰ্য বহন কৰিছে ৰাজনৈতিক মহলতো। আৰু এই অভিযান চলিছে, এক কথাত ক'ব পাৰি যে অসম চৰকাৰ বা অসমৰ আয়কৰ বিভাগক অজ্ঞাতে ৰাখি এয়া কেন্দ্ৰীয় আয়কৰ বিভাগে এই অভিযান চলোৱাৰ কথা ইতিমধ্যে ওলাইছে। আৰু আমি কৈছোঁৱে যে দিল্লীত থকা তেওঁলোকৰ সম্পত্তিৰ ক্ষেত্ৰতো ইতিমধ্যে অভিযান চলিছে, দিল্লীৰ কেইবাটাও স্থানত এই অভিযান চলিছে। যুগল কিশোৰ মহন্ত, ভাগ্য কলিতা আৰু অনুপম শৰ্মাৰ বিভিন্ন স্থানত ইতিমধ্যে এই অভিযান চলাইছে। আৰু এই অভিযান প্ৰকৃতাৰ্থত তেওঁলোকৰ সা সম্পত্তিৰ হিচাপ নিকাচক লৈ বা চলাবলৈ ইতিমধ্যে এটা সূত্ৰই প্ৰকাশ কৰিছে যে আয় বহিৰ্ভূত সম্পত্তি নে তেওঁলোকৰ যি সম্পত্তি তেওঁলোকে হিচাপ দাখিল কৰিছে, সেই সম্পত্তিৰ হিচাপ লোৱাৰ কাৰণে গৈছে, সেই লৈ পেলাই ইতিমধ্যে একাংশই মন্তব্য কৰিছে। আমি অনুপম শৰ্মাৰ ঘনিষ্ঠ এজন ব্যক্তিৰ সৈতে আমি যোগাযোগ কৰিছিলোঁ আৰু তেখেতে কৈছিলে যে আয়কৰৰ অভিযান এয়া হয়তো নীতি বহিৰ্ভূত সম্পত্তিক লৈ নহ'ব পাৰে, কাৰণ অনুপম শৰ্মাই বিভিন্ন সময়ত তেওঁৰ যি আয়কৰ বা ভাগ্য কলিতা তেওঁলোকে সময়মতে আয়কৰ দি আছিলে, তেনেস্থলত আয়কৰ বিভাগৰ এই অভিযান নীতি বহিৰ্ভূত বা তেওঁলোকৰ উপাৰ্জনৰতকৈ বেছি সম্পত্তিক লৈ এই অভিযান নিশ্চয় নহয় তেওঁলোকৰ মন্তব্য। তেওঁলোকে কৈছে যে এই সম্পত্তিৰ হিচাপ নিকাচ লোৱাৰ কাৰণে তেওঁলোকে প্ৰকৃতাৰ যি সম্পত্তিৰ হিচাপ তেওঁলোকে দাখিল কৰে আয়কৰত, সেই সম্পত্তিৰ হিচাপ নিকাচ লোৱাৰ কাৰণে এই অভিযান চলোৱা বুলি এটা মহলে ক'ব বিচাৰিছে। কিন্তু সেয়া অৱশ্যে পিছত স্পষ্ট হ'ব, কাৰণ পুৱাৰ ভাগৰ পৰা, পুৱা 7 বজাৰ পৰা এই অভিযান চলি আছে আৰু এই অভিযান তেওঁলোকৰ আয়ৰ বা ওপৰত তেওঁলোকৰ কিবা উপাৰ্জন আছে নেকি, সেইলৈ এই নিশ্চয়কৈ অভিযান চলিব পাৰে। আৰু আমি কৈছোঁৱে যে তিনিওজন ব্যৱসায়ীয়ে অসমত, বিশেষকৈ উত্তৰ পূবৰ অতি গুৰুত্বপূৰ্ণ ব্যক্তি হিচাপে চিহ্নিত হৈছে। বিশেষকৈ ৰাষ্ট্ৰীয় ঘাইপথ উন্নয়ন প্ৰাধিকৰণত তেওঁলোকে কাম কৰে, ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ তেওঁলোক নিয়োজিত হৈ আছে আৰু বিভিন্ন সময়ত কোটি কোটি টকাৰ তেওঁলোকে কাম কৰিছে। অকল ভাৰততো নহয়, ভাৰতৰ বাহিৰতো ভাগ্য কলিতাৰ দৰে যিসকল ঠিকাদাৰ আছে তেখেতসকলে দেশৰ বাহিৰতো এই ধৰণৰ কাম কৰি আহিছে। গতিকে নিশ্চয়কৈ এই তিনিওজন ব্যক্তি অসমৰ ক্ষেত্ৰত, অসমৰ প্ৰেক্ষাপটত, অসমৰ যিসকল ঠিকাদাৰ আছে তেখেতসকলৰ বহু শীৰ্ষত থকা এই তিনিজন ঠিকাদাৰ আৰু কোটি কোটি টকাৰ তেওঁলোকে কাম কৰি আহিছে বহু পূৰ্বৰ পৰা। আৰু তেখেতসকলৰ সম্পত্তি একমাত্ৰ অসমতে নহয়, আমি কৈছোঁ যে দিল্লীতো তেওঁলোকৰ সম্পত্তি আছে আৰু সেই সম্পত্তিৰ হিচাপ লোৱাৰ কাৰণে ইতিমধ্যে আয়কৰ বিভাগে বা তেওঁলোকৰ উপাৰ্জনৰ উৎস বিচাৰি ইতিমধ্যে আয়কৰ বিভাগে অভিযান চলোৱাৰ আমাৰ হাতত তথ্য আহিছে। কিন্তু এই অভিযানত কি কি তথ্য উদ্ধাৰ হৈছে সেয়া এই পৰ্যন্ত জানিব পৰা হোৱা নাই, কাৰণ পুৱা 7 বজাৰ পৰা এই পৰ্যন্ত অব্যাহত আছে। পৃথকে পৃথকে বিভিন্ন স্থানত একেলগে একে সময়তে এই অভিযান অব্যাহত ৰাখিছে আয়কৰ বিভাগে। পৰিমিতা যে তেখেতলোক তিনিওজন হৈছে ৰাজ্যখনৰ শীৰ্ষস্থানীয় একো একোজন ঠিকাদাৰ, আৰু শেহতীয়াকৈ কোনো ক্ষেত্ৰত বা কোনো শেহতীয়াকৈ কোনো কাৰ্যত তেওঁলোকৰ নাম কিবা ক্ষেত্ৰত সাঙুৰ খাইছিল নেকি, যাৰ বাবে আজি পুৱাৰে পৰা তৎকালীনভাৱে তেওঁলোকৰ বাসগৃহ, তেওঁলোকৰ কৰ্মস্থলী, আনকি কেৱল অসমতেই নহয় নতুন দিল্লীস্থিত তেওঁলোকৰ যিসমূহ স্থান আছে, তেওঁলোকৰ বাসগৃহ অথবা তেওঁলোকৰ যি ব্যৱসায়িক প্ৰতিষ্ঠান আছে তাতো যে ইমান তৎকালীনভাৱে কিয় এনেদৰে অভিযান চলাবলগীয়া হ'ল, আজি পুৱাৰ পৰাই যিহেতু চলি আছে এই অভিযান।
পরিমিতা এটা কথা কব লাগিব যে তেওঁলোকক লৈ বিভিন্ন সময়ত বিভিন্ন নিশ্চয়কৈ বিতর্ক হয় বিশেষকৈ ভাগ্য কলিতার নামত বিভিন্ন বিতর্কত তেখেত বিভিন্ন সময়ত সাঙু খাই পৰিছে কিন্তু ঠিকাকেন্দ্রিক যিসমূহ কাম বা অসমৰ ক্ষেত্ৰত বা উত্তৰ পূবৰ যিসমূহ বৃহৎ বৃহৎ কাম মূলত ভাগ্য কলিতা নাইবা বাকী যি দুজন ঠিকাদাৰৰ নাম আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যুগল কিশোৰ মহন্ত এইসকল লোকৰ নামত লোকে পাই আছে আৰু তেওঁলোকৰ সেই কামক লৈ বিভিন্ন সময়ত বিভিন্ন বিতৰ্ক নিশ্চয়কৈ হয় অৱশ্যে ইয়াত ঠিকাকেন্দ্ৰিক বিতৰ্ক বিভিন্ন সময়ত ৰাইজৰ পৰা কিছু অভিযোগ চলে কিন্তু আয়কৰ বিভাগৰ যি অভিযান এই ধৰণৰ বিতৰ্কৰ লগত সাঙুৰ নাখায় আয়কৰ বিভাগে এই অভিযান চলাইছে তেওঁলোকৰ যি উপাৰ্জন সেই উপাৰ্জনৰ বিপৰীতে তেওঁলোকে কিমান আয়কৰ দিছে সেই লৈহে আয়কৰ বিভাগৰ হিচাপ নিকাচ চলে গতিকে তেওঁলোকৰ ঠিকাকেন্দ্ৰিক কামক লৈ কি বিতৰ্ক হৈছিলে বা কি হোৱা নাই সেই লৈ নিশ্চয়কৈ আয়কৰ বিভাগে এই ধৰণৰ অভিযান নচলাই বা চলাব নোৱাৰে আৰু এই ধৰণৰ অভিযান চলোৱাৰ মূলত এটা কথাই থাকে যে তেওঁলোকৰ যিমান উপাৰ্জন সেই উপাৰ্জনৰ বিপৰীতে তেওঁলোকে সঠিকভাৱে আয়কৰ প্ৰদান কৰিছেনে নাই আৰু ইতিমধ্যে কৈছোঁ যে যি তিনিজন ঠিকাদাৰৰ নাম ওলাইছে ভাগ্য কলিতা যুগল কিশোৰ মহন্ত আৰু অন্য এজন ঠিকাদাৰ আছে এই তিনিজন ঠিকাদাৰৰ বিৰুদ্ধে বা ঘৰত যি এই তালাচী অভিযান চলিছে এই অভিযানৰ মূলতে হ'ব যে তেওঁলোকৰ উপাৰ্জন ইতিমধ্যে মই কৈছোঁ যে অসমৰ প্ৰায়বোৰ ডাঙৰ কামেই আজিৰ মুহূৰ্তত এই তিনিজন ঠিকাদাৰৰ হাতত আহি পৰে আৰু শেহতীয়াভাৱে যুগল কিশোৰ মহন্তৰ নাম অন্য এটা ক্ষেত্ৰত সাঙুৰ গৈছিল যে তেওঁলোকে গুৱাহাটীৰ যি পানী যোগান আঁচনি সেই পানী যোগান আঁচনিটো যুগল কিশোৰ মহন্তৰ কোম্পেনীটোৱে তেওঁলোকে তাত নিবিদা দাখিল কৰিছিল আৰু সেই নিবিদা এই পৰ্যন্ত যদিও যুগল কিশোৰ মহন্তই পোৱা নাই সেই ঠিকাও কিন্তু কেইবাশ কোটি টকাৰ ঠিকা আছিলে তেনেকুৱা ঠিকা কিন্তু যুগল কিশোৰ মহন্তই বহু আগৰ পৰা কৰি আহিছে পাই আহিছে আৰু একেদৰে ভাগ্য কলিতাৰ নাম আমি ক'বই নালাগে বিভিন্ন সময়ৰ পৰা তেওঁ শ কোটি টকাৰ ঠিকা অকল অসমতে নহয় ৰাজ্যৰ বাহিৰত ৰাষ্ট্ৰৰ বাহিৰতো ভাৰতৰ বাহিৰতো তেওঁলোকে কৰি আছে কিন্তু তেওঁলোকৰ যিমান উপাৰ্জন সেই উপাৰ্জনৰ বিপৰীতে তেওঁলোকে কিমান আয়কৰ দিছে সেয়াও কিন্তু আজিৰ তাৰিখত গুৰুত্বপূৰ্ণ যদিও বিভিন্ন সময়ত ভাগ্য কলিতাই অসমত পুৰস্কাৰ লাভ কৰিছিলে আয়কৰ প্ৰদানৰ ক্ষেত্ৰত আয়কৰ বিভাগৰ ফালৰ পৰা ভাগ্য কলিতাক বিভিন্ন সময়ত পুৰস্কাৰ প্ৰদান কৰা হৈছিলে তেওঁ সৰ্বাধিক আয়কৰ ঘূৰাই দিয়াৰ ক্ষেত্ৰত কিন্তু সেই ভাগ্য কলিতাৰ ঘৰত আজি এই ধৰণৰ অভিযানে কিন্তু অতি তাৎপৰ্য বহন কৰিছে হয় ধন্যবাদ সুশীল পাটোৱাৰী এয়া আছিল আমাৰ জ্যেষ্ঠ সংবাদদাতা সুশীল পাটোৱাৰী তেওঁ আমাক জনালে যে আচলতে কিয় আয়কৰ বিভাগে অভিযান চলাইছে তিনিওজন শীৰ্ষস্থানীয় ঠিকাদাৰৰ বাসগৃহত বা তেওঁলোকৰ কৰ্মস্থলীত বা তেওঁলোকৰ কাৰ্যালয়ত কেৱল তেওঁ জনাইছে যে কেৱল অসমতেই নহয় দিল্লীত যি তেওঁলোকৰ বাসস্থান অথবা কিছু কৰ্মস্থলী যদি আছে দিল্লীত থকা সেই স্থানসমূহতো ইতিমধ্যে আয়কৰ বিভাগে অভিযান চলাইছে আৰু এই অভিযান তেওঁলোকে কিমান আয় প্ৰদান কৰিছে আয় প্ৰদান সঠিকমতে কৰিছেনে নাই এই সন্দৰ্ভতো এই অভিযান হ'ব পাৰে পুনৰ কিয়নো তেওঁলোকক এই অভিযান তেওঁলোকৰ বাসগৃহত বা তেওঁলোকৰ কাৰ্যালয়ত চলোৱা হৈছে এই সন্দৰ্ভত অধিক তথ্য জানিবলৈ আমাৰ সতীৰ্থ জুৰুদত উপস্থিত আছে পুলক মহন্তৰ ওচৰলৈ আহিছোঁ পুলক মহন্ত একে ঠাইতে একেদিনাই একেটা সময়ৰ পৰা বিভিন্ন স্থানত আয়কৰ বিভাগৰ যি অভিযান তিনিজনকৈ শীৰ্ষস্থানীয় ঠিকাদাৰৰ বাসগৃহত অভিযান খন্তেক সময়ৰ পূৰ্বে আমাৰ জ্যেষ্ঠ সতীৰ্থ সুশীল পাটোৱাৰী ডাঙৰীয়াই জনালে যে কেৱল অসমতেই নহয় দিল্লীতো তেওঁলোকৰ যিসমূহ স্থানত কাৰ্যালয় অথবা তেওঁলোকৰ বাসগৃহ আছে তাতো এনেদৰে আয়কৰ বিভাগে অভিযান চলাইছিলে গতিকে আপুনি বৰ্তমান কোন স্থানত উপস্থিত আছে আচলতে তাত কি হৈছে আৰু কাৰোবাক আপুনি আয়কৰ বিভাগৰ কোনো লোকক তাত উপস্থিত হোৱা লোকক লগ পাইছে নেকি পুলক হয় পৰিমিতা প্ৰথম অৱস্থাত ক'ব লাগিব যে আজি পুৱা 7 বজাৰ পৰা জুৰুদৰ দুটা স্থানত জুৰুদ বুলিয়ে নহয় মহানগৰীৰ কেইবাটাও স্থানতে যি আয়কৰ বিভাগৰ অভিযান সেই অভিযান চলিছিলে কিন্তু বৰ্তমান মই উপস্থিত আছোঁ জুৰুদৰ যি ভাস্কৰনগৰত আৰু ইয়াত দুটা স্থানত আয়কৰ বিভাগে অভিযান চলাইছে ইয়াত যি উষা কোৰ্ট আছিলে সেই উষা কোৰ্টৰ তৃতীয় মহলাত আৰু যি তাৰ কাষতে লাগি থকা যিটো আইভৰী এপাৰ্টমেণ্ট ভিডিঅ' জাৰ্ণেলিষ্ট কংকনে দেখুৱাব সেই আইভৰী এপাৰ্টমেণ্টৰ যিটো প্ৰথম মহলা সেই প্ৰথম মহলাটো কিন্তু আয়কৰ বিভাগৰ যি অভিযান সেই অভিযান পুৱাৰ 7 বজাৰ পৰা এতিয়ালৈকে চলি আছে আৰু এই বাসগৃহটো হৈছে যি ছালফা আছিলে ছালফা যুগল কিশোৰ মহন্ত তেখেতৰ বাসগৃহত এই অভিযানটো চলি আছে পুৱাৰ 7 বজাৰ পৰা আৰু আমি আয়কৰ বিভাগৰ বিষয়ালয়ত কথা পাতিবলৈ যত্ন কৰিছিলোঁ তেওঁলোকে যদিও
কোনো ধৰণৰ এনে মন্তব্য দিয়াৰ পৰা দূৰত আছে কিন্তু যিমান দূৰ আমি খবৰ পাইছোঁ ভিতৰুৱা খবৰ সেই খবৰৰ পৰা এটা কথা আমি মন কৰিছোঁ যে তেওঁৰ দুটা বাসগৃহ আছিলে সেই বাসগৃহ দুটাত পুৱা সাত বজাৰ পৰা অভিযান চলি আছে আৰু তেওঁৰ বাসগৃহত থকা এটা কোঠা কিন্তু বৰ্তমানো বন্ধ হৈ আছে যিটো কোঠাৰ চাবি আয়কৰ বিভাগে বৰ্তমান পোৱা নাই আৰু ভিডিঅ' জাৰ্নেলিষ্টক মই অনুৰোধ কৰিম তেওঁ তাতে বাহনসমূহ দেখুৱাই মুঠ আঠখন বাহন আহিছে এই অভিযানটোত ৰাতিপুৱা সাত বজাৰ পৰা যিহেতু অভিযান চলিছে আঠখন বাহনত বহু সংখ্যক আয়কৰ বিভাগৰ বিষয়া আহিছে সেই বিষয়াসকলে ৰাতিপুৱাৰে পৰা কিন্তু মাৰাথান অভিযান তেওঁলোকে চলাই ৰাখিছে আৰু এইখিনিতে এটা কথা মন কৰিবলগীয়া পৰিমিতা সেই কথাটো হৈছে যে এতিয়া হৈছে ডিচেম্বৰৰ বাইছ তাৰিখ আৰু আয়কৰ বিভাগৰ যি নথি পত্ৰ দিয়া দিন আছিলে জুলাইৰ একত্ৰিছ তাৰিখ যি কোভিড পেণ্ডামিক সেই কোভিড পেণ্ডামিকৰ কাৰণে কিন্তু সেই সময়সীমা বঢ়াই ডিচেম্বৰ মাহৰ একত্ৰিছ তাৰিখ কৰা হৈছিলে কিন্তু ডিচেম্বৰ মাহৰ একত্ৰিছ তাৰিখ পোৱাৰ পূৰ্বে কিয় তেওঁলোকৰ ঘৰত আয়কৰ বিভাগে অভিযান চলাইছে সেয়া কিন্তু ৰহস্যৰ আৱৰ্তত আছে মই পুনৰবাৰ ভিডিঅ' জাৰ্নেলিষ্ট কংকনক অনুৰোধ কৰিম এই বাসগৃহটো দেখুৱাবলৈ এইটো হৈছে আইভৰি এপাৰ্টমেণ্ট য'ত প্ৰথম মহলাত এই মুহূৰ্তত চলি আছে আয়কৰ বিভাগৰ অভিযান আৰু এই অভিযান অকল এইটো গৃহতে নহয় ইয়াৰ গাতে লাগি থকা যিটো উষা কোড আছিলে সেই উষা কোডৰ তৃতীয় মহলাটো কিন্তু সমান্তৰালভাৱে অভিযান চলি আছে পৰিমিতা হয় পুলক আপুনি যিহেতু কৈছে পুৱাৰে পৰা তাত যি অভিযান চলি আছে আৰু পুৱাৰে পৰা বৰ্তমানলৈকে তেওঁলোকে এটা বৃহৎ আয়কৰ বিভাগৰ দল তাত উপস্থিত হৈছে আপুনি যিহেতু তেওঁলোকৰ সৈতে কথা পাতিবলৈ সক্ষম হৈছিলে অথবা তাত কোনো তেওঁলোকৰ ব্যক্তিগত ব্যৱসায়ী কেইজনৰ বা এই ঠিকাদাৰ কেইজনৰ কোনো আত্মীয় বা কাৰোবাক লগ পাইছিলে নেকি নে সেয়া তেওঁলোকৰ বাসগৃহই নে তেওঁলোকৰ সেয়া কৰ্মস্থলী নে কাৰ্যালয় যিটো আপোনাৰ উষা কোড আছিলে সেই উষা কোডৰ তৃতীয় মহলাত তেখেতৰ বাসগৃহ হয় আৰু যি আইভৰি এপাৰ্টমেণ্ট সেই আইভৰি এপাৰ্টমেণ্টত তেওঁৰ এটা ফ্লেট আছিলে প্ৰথম মহলাত আৰু সেই ফ্লেট দুইটা ফ্লেটতে কিন্তু সমান্তৰালভাৱে এই মুহূৰ্তত চলি আছে অভিযান আৰু ক'ব লাগিব যে আমি যেতিয়া তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিছিলোঁ তাত থকা যিকেইজন ছিকিউৰিটি তেওঁলোকে জনাইছিলে যে পুৱাৰ সাত বজাতে আহিছে আয়কৰ বিভাগৰ এই লোকসকল আৰু মুঠ আঠখন বাহনত আহিছে আমি ইতিমধ্যে দেখুৱাইছোঁ ইছান নিজৰ দৰ্শকসকলক যে এই আঠখন বাহনত আহিছে এটা বৃহৎ দল আয়কৰ বিভাগৰ য'ত নেকি আছে কেইবাগৰাকী মহিলা বিষয়াও ইয়াত কিন্তু উপস্থিত আছে হয় পুলক ধন্যবাদ আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম খন্তেক সময়ৰ পাছত কিন্তু এই মুহূৰ্তত ইছান নিউজৰ দৰ্শকসকলক এক গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ জৰুৰী বাৰ্তা জনাইছোঁ যে গুৱাহাটীত আয়কৰ বিভাগৰ অভিযান চলিছে কেৱল গুৱাহাটীতে নহয় তিনিজনকৈ বাঘা বাঘা ঠিকাদাৰ যুগল কিশোৰ মহন্তকে আদি কৰি অনুপম শৰ্মা ভাগ্য কলিতা এই তিনিওজন শীৰ্ষস্থানীয় ঠিকাদাৰৰ বাসগৃহ তেওঁলোকৰ কাৰ্যালয় আৰু তেওঁলোকৰ যিসমূহ অনুষ্ঠান বা প্ৰতিষ্ঠান আছিলে ব্যৱসায়িক প্ৰতিষ্ঠান এই আটাইকেইটাতে তেওঁলোকৰ যি অভিযান চলাইছে আয়কৰ বিভাগে আচলতে এই ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিব পাৰি কেৱল অসমতেই নহয় গুৱাহাটী মহানগৰীতে নহয় নতুন দিল্লীত থকা এজন ঠিকাদাৰৰ বাসগৃহ যি তেওঁৰ বাসগৃহ অথবা কাৰ্যালয় তাতো এনেদৰে আয়কৰ বিভাগে অভিযান চলাইছে উষা কোৰ্টস্থিত মহানগৰী জুৰুতস্থিত উষা কোৰ্টৰ যি যুগল কিশোৰ মহন্তৰ বাসগৃহ তাত অভিযান চলিছে তাৰ পাছত তেওঁৰ তৃতীয় মহলাতো অভিযান চলাইছে আয়কৰ বিভাগে সতীৰ্থ পুলক মহন্তই জনোৱা মতে তাত এটা কোঠাৰ চাবি বৰ্তমান আয়কৰ বিভাগৰ হাতত পৰা নাই যাৰ বাবে তেওঁলোকে সেই কোঠাটোৰ অভিযান চলাব পৰা নাই এফালে পুৱা সাত বজাৰ পৰাই এই অভিযান তীব্ৰতৰভাৱে চলি আছে মহন্তৰ সম্পত্তি থকা মহানগৰীত যিমান স্থান আছে বিভিন্ন স্থানত আছে এই বিভিন্ন স্থানসমূহত এনেদৰেই আয়কৰ বিভাগে অভিযান চলাইছে জুৰুডৰ আইভৰি এপাৰ্টমেণ্টতো চলিছে অভিযান এফালে প্ৰাক্তন আলফা নেতা যুগল কিশোৰ মহন্তৰ যি কাৰ্যালয় আছে সেই কাৰ্যালয়তো অভিযান চলিছে জুৰুডৰ জে কে এম ইনফ্ৰা ৱৰ্কছ এল এল পি প্ৰতিষ্ঠানতো চলিছে অভিযান আৰু আনহাতে বিশিষ্ট ব্যৱসায়ী তথা ঠিকাদাৰ শীৰ্ষস্থানীয় ঠিকাদাৰ বুলি ইতিমধ্যে উল্লেখ কৰা হৈছে সেই শীৰ্ষস্থানীয় ঠিকাদাৰৰ ভিতৰত আছে অনুপম শৰ্মা আৰু ভাগ্য কলিতা তেওঁলোকৰ বাসগৃহটো ইতিমধ্যে অভিযান চলিছে আৰু ইতিমধ্যে আমি জানিব পাৰিছোঁ যে আটাইকেইজন একো একোজন শীৰ্ষস্থানীয় ঠিকাদাৰ ৰাজ্যখনৰ ঠিকাদাৰ বিভিন্ন সময়ত বিভিন্ন ক্ষেত্ৰত তেওঁলোকে বহু টকাৰ তেওঁলোকে ঠিকা কৰিছে আৰু তেওঁলোকে এনেদৰে ঠিকা লোৱাৰ পাছত তেওঁলোকে এনেদৰে বহু আয়কৰ বিভাগৰ যি তেওঁলোকে আয় দিব লাগে তেওঁলোকে টেক্স দিব লাগে তেওঁলোকে টেক্সসমূহ নিয়মীয়াকৈ দি আছিলে বুলিও জানিব পৰা গৈছে কিন্তু এটা বিচাৰ্যৰ বিষয় আৰু উল্লেখনীয় বিষয় গুৱাহাটীতে নহয় অসমৰ বাহিৰত নতুন দিল্লীতো যি তেওঁলোকৰ কাৰ্যালয় অথবা বাসগৃহ আছে তাতো তেওঁ অভিযান চলোৱা হৈছে বুলি জানিব পৰা গৈছে পুনৰ সংযোগ স্থাপন কৰিব বিচাৰিছোঁ
পুলক মহন্তর হইতে পুলক আপনার উসলে পুনর আহিছো তাত আৰু আৰু এই মুহূৰ্তত আমাৰ সতীৰ্থ পুলক মহন্তর হইতে সংযোগ বিচ্ছিন্ন হৈছে কিন্তু ঈশান নিউজৰ দৰ্শকসকলৰ গেটাৰ্থে জনাই থৈছো মহানগৰী কেবাটাও স্থানত আয়কৰ বিভাগে আজি পুৱাৰে পৰা হাট বজাৰৰ পৰা তীব্ৰ অভিযান চলাইছে যুগল কিশোৰ মহন্ত অনুপম শর্মা আৰু ভাগ্য কলিতা এই আটাইকেইজন শীর্ষস্থানীয় ঠিকাদারৰ বাসগৃহ কাৰ্যালয় আদিত আৰু তেওঁলোকৰ যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান আছে ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত আয়কৰ বিভাগে অভিযান চলাইছে এই মুহূৰ্তত ডাঙৰ খবৰ আৰু খন্তেক সময়ৰ পিছতে অধিক খবৰৰ তথ্য সমৃদ্ধ খবৰৰ সৈতে আমি উপস্থিত হ'ম।